কিছুমান ধড়ি আমার জাইগুড় থানার অন্তর্গত আমার যে আপনার থাইলেন মগুর বলে কয় চাইনা মগুর লাইনা মগুর আপনার নিষেধাজ তারপর যে আপনার মৎস্য পালক গলে আপনার মগুর পালন করে আছে তো কথা হয়েছে কি এই চাইনা মাগৰটো আহে আপোনাৰ কলকাতাৰ পৰা কলকাতাৰ পৰা আহোঁতে আমি গোটেই অসমবাসী জানো মষ্ট এটা আপোনাৰ তাত এটা চিদাম্বৰ গেট বুলি এটা গেট আছে এই গেটখন পাৰ হৈ চালানবিহীনভাৱে টেক্স নোহোৱাকৈ কেনেকৈ এ মাছ আহি জাগি পায় আৰু অসমৰ বিভিন্ন ঠাইত কেনেকৈ পায়গৈ সেইটো সাংঘাটিক এটা প্ৰশ্ন আৰু আমি গোপন সূত্ৰে জনামতে এখন এখন গাড়ী চিদাম্বৰ গেটত পাৰ কৰোঁতে পোন্ধৰ পৰা বিছ হাজাৰ ত্ৰিছ হাজাৰ টকালৈকে লয় গাড়ী পাৰ কৰে আমি আজি আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি দাবী জনাইছোঁ যে চিদাম্বৰ গেটিতে যি মাগুৰবিলাক যে আহে কলকাতাৰ পৰা সেইটো বন্ধ কৰাৰ কাৰণে অসম চৰকাৰে এটা ব্যৱস্থা গ্ৰহণ কৰিব লাগে আৰু মাগুৰটো যদি আপোনাৰ সঁচাকৈ নিষেধ আছে নিষেধ তেতিয়া আপোনাৰ মাগুৰটো এটা অবৈধ আৰু সেই অবৈধ মাগুৰটো আমি মাজে মাজে দেখা পাওঁ হঠাৎ আপোনাৰ বেপাৰীবিলাক যেতিয়া মাছ লৈ যায় বিভিন্ন জিলালৈ তেতিয়া হঠাৎ আপোনাৰ প্ৰশাসনৰ মানুহে গাড়ীবিলাক চিজ কৰে কৰি মাগুৰবিলাক পুতি দিয়া হয় আকৌ আপোনাৰ দুই চাৰি মাহ পাছত সেই আপোনাৰ ব্যৱসায়টো চলি থাকে গতিকে আমাৰ সন্দেহ হৈছে ইয়াত আপোনাৰ এটা ভিতৰত এটা চিণ্ডিকেট চলি আছে নেকি ইয়াত কিবা কমিশ্যন এটা চলি আছে নেকি যদি সঁচাকৈ যদি মাগুৰটো আপোনাৰ অবৈধ সেইটো আপোনাৰ ট'টেলি বন্ধ হ'ব লাগে এতিয়া চাওক আপোনাৰ আমাৰ জাইঅ' বৃহৎ অঞ্চলত হাজাৰ হাজাৰ বিঘা মানুহে আপোনাৰ গোটেই আপোনাৰ মাছৰ খেতিয়ে কৰি আছে গতিকে আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে আমি এটা দাবী জনাইছোঁ যিহেতু আমাৰ মৰিগাঁও জিলাৰ আয়ুক্ত মহোদয়ে সাংঘাটিকভাৱে সমাজৰ কামৰ লগত জড়িত আয়ুক্ত মহোদয়ে অতি সোনকালে গোটেই মৎস্য পালকক লগত লৈ এখন এটা ৰাজহ সভা কৰিব লাগে আৰু সভাৰ জৰিয়তে এই মাগুৰ মাছৰ যিটো আপোনাৰ অভিজ্ঞতা আছে যাতে মাগুৰ মাছটো পুহিব নোৱাৰে আৰু নিৰ্দিষ্ট তেওঁলোকে এটা সময় সীমা বান্ধি দিব লাগে যে তোমালোকে এই কিমান দিনৰ ভিতৰত যি মাছ চাছ আছে তোমালোকে এইবিলাক চাফা কৰিব লাগে নেক্সট যাতে মাগুৰ মাছ যাতে পুহিব নোৱাৰা সেনেকুৱা এটা এলটমেণ্ট দিব লাগে মই ভাবো তেতিয়া এই সমস্যাটো সমাধান হ'ব গতিকে আমাৰ স্পষ্ট কথা যদি তেমন মগুর মাছ যদি আছে একবারে বন্ধ হব লাগে আর মহোদয় আহি ভাবে গোটে আমার যে মৎস্য পালক লো একটা আলোচনা মাধ্যমে যাতে সমস্যা তোমাদের সমাধান হয়